বিশ্বজুৰি ভয়ানকভাৱে বৃদ্ধি পাইছে কৰোনা মহামাৰী এটা দিনৰ ভিতৰত সমগ্র বিশ্বত আক্রান্ত হৈছে প্ৰায় 1 লাখ লোক সমগ্র বিশ্বত আক্রান্তৰ সংখ্যা 36,45,342 গৰাকীলৈ বৃদ্ধি হৈছে তাৰ বিপৰীতে সমগ্র বিশ্বত মৃত্যু হৈছে 2,52,339 গৰাকী লোকৰ আৰু এই পৰ্যন্ত কৰোনা আক্রান্ত হোৱা সকলোতকৈ শীৰ্ষত থকা দেশখন হৈছে আমেৰিকা আমেৰিকাত সকলোতকৈ বেছি কৰোনাত আক্রান্ত আৰু আক্রান্ত হৈ মৃত্যু হৈছে কৰোনাত এই পৰ্যন্ত আমেৰিকাত আক্রান্ত হৈছে 12,12,835 গৰাকী লোকৰ তাৰ পৰিৱৰ্তে 79,921 গৰাকীৰ মৃত্যু হৈছে স্পেইনত আক্রান্ত হৈছে 2,48,301 গৰাকী লোক তাৰ পৰিৱৰ্তে পঁচিশ হাজাৰ 428 গৰাকী লোকৰ মৃত্যু হৈছে ইটালীত এই পৰ্যন্ত 2,11,938 গৰাকী লোক আক্রান্ত হৈছে তাৰ পৰিৱৰ্তে 29,079 গৰাকী ব্যক্তিৰ মৃত্যু হৈছে ইউকেত এই পৰ্যন্ত 1,90,584 গৰাকী লোক আক্রান্ত হোৱাৰ ৰিপৰ্টে 28,736 গৰাকী লোক আক্রান্ত হৈছে মৃত্যু হৈছে ফ্ৰান্সত 1,69,462 গৰাকী লোক আক্রান্ত হোৱাৰ বিপৰীতে মৃত্যু হৈছে 25,201 ব্যক্তিৰ ভাৰততো ভয়ানকভাৱে বৃদ্ধি পাইছে কৰোনা আক্রান্ত বিগত দিনত আক্রান্ত হৈছে 2,000 লোক কালিৰ দিনটো 2,000 লোক আক্রান্ত হৈছে ভাৰতত আৰু এই পৰ্যন্ত 46,437 গৰাকী হৈছেগৈ ভাৰতৰ কৰোনা আক্রান্তৰ সংখ্যা তাৰ পৰিৱৰ্তে 1,566 গৰাকীৰ মৃত্যু হৈছে কোভিড 19ত ভাৰতত আনফালে দিল্লীত কৰোনাত আক্রান্ত হৈছে ইজনৰ পিছত সিজন অসমীয়া সর্বমুঠ অসমৰ ব্যক্তি দিল্লীত আক্রান্ত হোৱাৰ সংখ্যা হল গৈ 35 গৰাকী ইয়াৰে 29 গৰাকী হৈছে CRPFৰ জোৱান আইসোলেচনত ৰখা হৈছে জোৱান কেইজন 35 গৰাকী অসমীয়া আক্রান্ত হৈছে কোভিড 19ত নতুন দিল্লীত ইয়াৰে 29 গৰাকী হৈছে CRPFৰ জোৱান